그것은 우리 리기 이제 나도 세겠다 본 거기 예 이게 Yeah.
também. বন্ধুসকল, এই ছট পূজাৰ যি হেৰি হয়, ঘাট হয়, তাৰ ওচৰলৈ মই গৈছিলোঁ। তাৰপিছত এতিয়া দুই চাৰিজন ভাইটি লগ পাইছোঁ, তেওঁলোকে কি কয় অলপ চাওঁ আহক। কোৱা, হেপী ছট পূজা। প্ৰথমতে চবক হেপী ছট পূজা। এইটো ছট পূজাটো বহুত ভাল লাগিছে। ইয়াত আহি পিনে ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে। লাইফত ফাৰ্ষ্ট টাইম ইমান ধুনীয়া ডেকৰেশ্যন চালোঁ। আৰু এইবাৰ চিলভাৰ জুবলি আছে, 25 ইয়াৰ্ছ হৈ গ'ল, সেইকাৰণে এইবাৰতো আৰু ভালকৈ কৰি আছে। সেইকাৰণে ইয়াত আহি পিনে বহুত ভাল লাগিছে। এইবাৰ সকলোকে ছট পূজা উইছ কৰি দিয়া। হেপী ছট পূজা। থেংক ইউ, থেংক ইউ ছ' মাছ। এয়া আপোনাৰ মৰাণৰ ছট পূজাৰ যি হয়, এতিয়া আপোনালোকক দেখুৱালোঁ যি ভিৰ হৈছে। আৰু ৰাতিপুৱা ইয়াতকৈ বেছি হয়, ৰাতিপুৱা আপোনাৰ 3:30 বজাৰ ভিৰটো আৰু অধিক হয়। আপোনালোকে আহক, ফুৰক। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে ভাল ভাল ভিডিঅ' আপোনালোকৰ লগত আগবঢ়াব পাৰোঁ। যিখিনি এতিয়া আপোনালোকক দেখুৱালোঁ, ইমান পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।